বিমান সকলোকে স্বাগতম জনাই আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ ভিডিঅ'টো আজি সৰস্বতী পূজা আৰু এয়া আমাৰ স্কুলৰ অধ্যক্ষ ছাৰ ছাৰ পূজাত বহিছে সৰস্বতী পূজা উপলক্ষে আজি আমাৰ স্কুলৰ পৰিৱেশ একদম উদুলি মুদুলি হৈ পৰিছে ইমান দিনে কৰি থকা প্ৰস্তুতিৰ আজি এয়া প্ৰতিফলন স্কুললৈ শিক্ষক শিক্ষয়িত্ৰী অভিভাৱক ছাত্ৰ ছাত্ৰী সকলো খুব ধুনীয়াকৈ আহিছে আজিৰ দিনটোত কি হ'ল কি নহ'ল সকলোখিনি মই আপোনালোকক দেখুৱাম তাৰ বাবে ভিডিঅ' বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী আই সৰস্বতীক আজি ভাৰতবৰ্ষৰ সকলো বিদ্যালয়তে আচলতে স্মৰণ কৰা হ'ব আমাৰ বিদ্যালয়ত তাৰ ব্যতিক্ৰম নহয় আমাৰ বিদ্যালয়তো সৰস্বতী পূজা অনুষ্ঠিত কৰা হৈছে আৰু আমাৰ এই অধ্যক্ষ ছাৰে পূজাৰ কাম কাজসমূহ কেনেধৰণে হৈছে কি হৈছে কি হোৱা নাই সকলো নিৰীক্ষণ কৰি আছে দেখিলে আমাৰ সৰস্বতীকেইজনী একদম সাজি কাচি আহিছে এইফালে আমাৰ ডেকাহঁতো কম নহয় খুব ধুনীয়াকৈ টিপ টপ হৈ আহিছে আৰু ইমান দিনে যে বনাই আছিলোঁ এয়াই বনাই আছিলোঁ এইটো এটা চেল্ফি ষ্টেণ্ড হয় ইয়াতে সকলোৱে আহি ফটো উঠিছে চেলফি উঠিছে ল'ৰা ছোৱালীখিনিয়ে নিজ হাতেৰে বনাইছে সেইকাৰণে বেছি ভাল লাগিছে এইফালে এয়া ৰংগলী সেইদিনাখন হাতে বনাই আছিলোঁ আমি কেৱল আইডিয়া দিছোঁ আৰু তদাৰক কৰিছোঁ বাকী গোটেইখিনি কাম সিহঁতে নিজে কৰিছে দুই এটা খেলি মেলি হয় দিয়কচোন তথাপিও গোটেই খেলি মেলিৰ পিছতো ইমান ধুনীয়া এটা মানে ৰিজাল্ট অহাৰ কাৰণে বেছি ভাল লাগিছে খুব ধুনীয়াকৈ কামখিনি হৈ উঠিল পূজাভাগো খুব ধুনীয়াকৈ অনুষ্ঠিত হ'ল তাৰ কাৰণে খুব ভাল লাগিছে আৰু ইচ্ছা গোটেই মই ছাত্ৰ ছাত্ৰীখিনিক আচলতে ধন্যবাদ জনাইছোঁ যে তাহাঁতি ইমান ধুনীয়াকৈ কামখিনি কৰিলে এই চেগতে দুই একপি ফটো উঠি ললো ছাত্ৰ ছাত্ৰীৰ লগতে আমিও ফটো উঠাৰ এই সুবিধা কেনে আজি কিমান সময় মেকআপ কৰিছ নেকি এইকেইটা চা আই গছত কিয় উঠিছা বহি ইয়াত নবহে নহয় নামা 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 তাৰপৰা নামা নামি আহা হ'ব আৰু তাতে কিবা দি থকা হেৰি কৰ আকৌ হাঁহি চাহি তাক কিবা পচ দি কমিটি মেম্বাৰ হয় <laughs> খোজবু সঁচা অৰ্থত ক'ব গ'লে আজি খুব ভাল লাগিলে আমাৰ পূজাভাগ খুব ধুনীয়াকৈ সম্পন্ন হৈ গ'ল বাকী কামখিনিও আমাৰ খুব ধুনীয়াকৈ নিয়াৰিকে হ'ল খোৱা বোৱাৰ পৰা আৰম্ভ কৰি সকলোখিনি অকণমান ৰংগোলীখিনি বেয়া হ'ল যিহেতু ছাত্ৰ ছাত্ৰী বহুত গতিকে উপায় নাই আৰু এইফালে অঞ্জলি প্ৰদান কৰি থকা হৈছে আমিও আহিলো অঞ্জলি ল'বলৈ সকলোৱে চাকি ধূপ জ্বলালে অঞ্জলি ললে সুন্দৰকে পূজাভাগ সমাপন হ'ল এইখিনিতে মই আৰু এটা কথা কৈ থওঁ আমাৰ স্কুলখনত ছাত্ৰ ছাত্ৰীৰ সংখ্যা আচলতে বহুত ক্লাছ ওৱানৰ পৰা ক্লাছ ইলেভেনলৈকে যিহেতু আছে গতিকে ছাত্ৰ ছাত্ৰী অকণমান বেছিয়ে আমাৰ সেই হিচাপত কিন্তু তেনেধৰণৰ আমাৰ উৎপাত নাই শিক্ষকসকলে যেনেকেই কৈছে তাহাঁতে তেনেকেই কৰিছে দুই এটা অকণমান উৎপাত কৰিয়েই দিয়কচোন থাকেই অকণমান তীখৰ সেই তীখৰকেইটা দেখিলে আপোনালোকে গছৰ ওপৰত উঠিছে তেনেকৈ দুই এটা থাকেই কিন্তু আমাক দেখা পালে সিহঁতে আকৌ মানে কামটো কৰা বন্ধও কৰি দিয়ে গতিকে চম্ভালিবলৈ বৰ বেছি একো অসুবিধা নহ'ল আমাৰ আৰু আমাৰ ছিনিয়ৰ যিখিনি ষ্টুডেণ্টছ আছে তাহাঁতেও আমাক যথেষ্টখিনি সহায় কৰিছে পূজাৰ কাম কাজতো কৰিছেই লগতে সৰু সৰু ল'ৰা ছোৱালীখিনিক চম্ভালাতো তাহাঁতে মানে যথেষ্টখিনি সহায় আমাক কৰি দিছে

ছাত্ৰ ছাত্ৰীয়ে বনোৱা চেলফি ষ্টেণ্ডত আমি ফটো নাথাকে কেনেকৈ থাকোঁ তাকো সিহঁতৰ লগত গতিকে উঠিবই লাগিব এইটোতো একদম মেণ্ডেটেৰী হয় আমিও এইটো সুযোগ এৰি নিদিলোঁ এইফালে ছাৰে কোন কেনেকৈ ক'ত ৰ'ব ক'ত কোনে পজ দিব চব ঠিক ঠাক কৰি দি আছে পোৱালিকেইটাত খুব ধুনীয়াকৈ সাজি কাচি আহিছে মৰম লাগিছে দেখি আচলতে সিহঁতক ইমান ধুনীয়াকৈ আহিছে এইখিনি আমাৰ লগত হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ ছাইন্সৰ ষ্টুডেণ্ট হয় লগতে আমি শিক্ষক শিক্ষয়িত্ৰীখিনিয়ে তেওঁলোকৰ লগত ফটো উঠিছোঁ গোটেইখিনি ছাত্ৰ ছাত্ৰী ইয়াত নাই যিখিনি আহিছে তেওঁলোকৰ লগতে উঠিছোঁ যোৱাবাৰ আমাৰ ইলেভেনটো হৈছে নতুন চেচন মানে এপ্ৰিলৰ পৰা নতুন চেচন হ'ব আৰু তেতিয়া আমাৰ টুৱেলভটো হ'ব আমাৰ ছাইন্স আৰ্টছ দুয়োটাই আছে ছাত্ৰ ছাত্ৰীখিনিৰ লগত এনেকৈ সময় পাৰ কৰি আচলতে খুব ভাল লাগিছে আৰু এইটো আচলতে ভিডিঅ'ৰ জৰিয়তে মই গোটেই জীৱনটোৰ কাৰণে যেতিয়ালৈকে ইউটিউব থাকে মই সাঁচি ৰাখিব পাৰিম সেইটো কাৰণে মোৰ বেছি ভাল লাগিছে সৰস্বতী পূজাত আহি কেনেকুৱা লাগে সৰস্বতী পূজা মই প্ৰথম টাইমৰ কাৰণে আদৰ্শ বিদ্যালয়ত এইবাৰ পাইছোঁ তো যথেষ্ট ভাল লাগিছে সকলোৱে খুব সুন্দৰকৈ খাই কাটি আহিছে কি টিচাৰ কি ষ্টুডেণ্ট চব সুন্দৰকৈ আহিছে তই দেৱী মাৰ আশীৰ্বাদ লৈছে সেইখিনিয়ে হ'ব ধন্যবাদ লোকমান ছাৰক ভয় কৰে এয়া খিচিৰি পৰ্ব আৰম্ভ হৈ গৈছে প্ৰথমতে সৰুখিনিক বঢ়াই দিয়া হৈছে প্ৰথমতে সৰুখিনিয়ে খাইছে তাৰপিছত ডাঙৰখিনিয়ে খাইছে আৰু একেবাৰে শেষত আমি শিক্ষক শিক্ষয়িত্ৰীখিনিয়ে খাইছোঁ সিহঁতৰ ভোকো লাগে যিহেতু সোনকালে আৰু সৰু ল'ৰা ছোৱালী সোনকালে খুৱাই বোৱাই ঘৰত পঠিয়াই দিয়ে ভাল সেইভাৱেই আমি প্ৰথমতে সৰুখিনিক দিয়াৰ ব্যৱস্থা কৰিলোঁ আৰু এয়া আমাৰ দি আছে বিলাই আছে আমাৰ ক্লাছ নাইনৰ যিখিনি ল'ৰা তেওঁলোকে আৰু আমাৰ ছাৰ সকলোৱে তদাৰক কৰি দিছে বাৰু ধুনীয়াকৈ কান্দি কেনেকুৱা হৈছে জয়স্মিতা ভাল হৈছে জ্বলি গৈছে অকণমান ঠাণ্ডা হ'ব দিয়া কেনেকুৱা পূজা খিচিৰি খেলিলে নাই নাই কেনেকুৱা হৈছে খিচিৰি ভাল ভাল হৈছে বঢ়িয়া ছাত্ৰ ছাত্ৰীৰ লগতে বিদ্যালয়লৈ অভিভাৱকসকলো আহিছিলে তেওঁলোকেও পূজাত অংশগ্ৰহণ কৰিলে খোৱা বোৱা কৰিলে খুব ধুনীয়াকৈ আমাৰ সকলোৰে লগত পূজা ভাগত মানে তেওঁলোকো থাকিল তাৰ কাৰণে তেওঁলোকলৈও ধন্যবাদ এইফালে চাওক আমাৰ একেগৰাকীক ডাঙৰবোৰ আছে ফটো উঠাৰ ঠাণ্ডাত আৰু ইহঁত আছে কেতিয়া কেনেকৈ খেলিব পাৰি দেখিছে নাই হাই হিল পিন্ধি আহিছে শাড়ী পিন্ধি আহিছে কিন্তু খেলিবলৈ পাহৰা নাই চান্স পালেই মুঠতে কেনেকৈ খেলিব পাৰি সেইটো ধান্দাত থাকে ফটো উঠাৰ লগত সিহঁতৰ মতলব নাই ভিডিঅ' কৰাৰ লগত মতলব নাই খেলিব লাগে খালি চাইকেল নিদিয়ে দিয়া তাকো দিয়া অকণমান চাইকেলখন কাৰ দিয়া তাকো দিয়া তাকো দিয়া দিয়া তাকো দিয়া চবেই চলোৱা চেনি নাই চব আছে চব ওলাব আচলতে নিষ্পাপ কণমানি মনবোৰৰ লগত দিনটো কটাব পালে খুব ভাল লাগে কেনেকৈ সময়বোৰ পাৰ হৈ গমি পোৱা নাযায় এয়া একেবাৰে শেষৰ পৰ্যায়ৰ ক্লিপ সকলোৰে খাই বৌ হ'ল এতিয়া আমাৰ শিক্ষক শিক্ষয়িত্ৰী 네. <susurly> 게 <susurly> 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 আজি আমাৰ স্কুলত খিচিৰি আছিলে খিচিৰি ভাজি আচাৰ এনেকৈ আছিলে আৰু এটা এইখিনিতে এক কথা কৈ থওঁ এইখন স্কুলত সৰস্বতী পূজাৰ অভিজ্ঞতা আমাৰ প্ৰায় আধা সংখ্যক শিক্ষক শিক্ষয়িত্ৰী নতুন অৰ্থাৎ আমি নতুনকৈ যিহেতু জইন কৰিছোঁ এই স্কুলখনত এয়া আমাৰ এই স্কুলত প্ৰথম সৰস্বতী পূজা আগতে আমি নিজৰ স্কুল কলেজত সৰস্বতী পূজা পাইছিলোঁ যদিও এয়া আমাৰ কাৰণে এক নতুন অভিজ্ঞতা আমাৰ স্কুলখন নগৰবীয়াত আছে আদৰ্শ বিদ্যালয় নতুন আমাৰ কাৰণে অভিজ্ঞতা নতুন পৰিৱেশ ভাল লাগিছে খুব বেছি আমি এনজয় কৰিলোঁ খুব ধুনীয়াকৈ পূজাভাগ হ'ল কোনো ধৰণৰ একো অশান্তি নোহোৱাকৈ যাওঁগৈ আৰু প্ৰায় আঢ়ৈমান বজাত আমাৰ সকলো কাম কাজ শেষ হৈ গ'ল আৰু আমি সকলো ঘোৰা ঘূৰি যাবলৈ আহিলোঁ এইফালে আমাৰ বাছ ৰখি আছে কিছুসংখ্যক বাছত যাব কিছুসংখ্যক ই ৰিক্সাত যাব কিছুসংখ্যক যাব মেজিক বা সৰু গাড়ী ইত্যাদিত দুহেজাৰ চৌব্বিছ চনৰ সৰস্বতী পূজা খুব ধুনীয়াকৈ শেষ হ'ল আমাৰ বাবে নতুন ঠাই নতুন পৰিৱেশ নতুন অভিজ্ঞতা ভাল লাগিল আচলতে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোলৈ অশেষ ধন্যবাদ পুনৰ এটি নতুন ভিডিঅ'ত লগ পাম আজিলৈ আহিছোঁ